বানে ধ্বংস কৰি থৈ গ'ল কৃষকৰ সপোন। ঘৰ দুৱাৰ পথাৰ সকলো তচনচ কৰিলে বানে। নষ্ট হল বিঘাই বিঘাই সেউজীয়া ধাননি পথাৰ। কাক ক'ব, কোনে শুনিব বানপীড়িত ৰাইজৰ কথা? পানীৰ ঢলে নিমিষতে ধুৱাই লৈ গৈছিল ঘৰ দুৱাৰ, খেতিপথাৰ, ৰাস্তা ঘাট সকলোতে এতিয়া কেৱল বোকা আৰু বোকা। বানৰ পৰা পৰিত্ৰাণ পালেও আৰু দুই তিনি মাহলৈ যাতনা ভুগিব লাগিব বানপীড়িত অঞ্চলৰ ৰাইজে। ডিব্ৰুগড়ৰ ভগামূৰত পাঁচখনকৈ গাঁৱত এতিয়া অবৰ্ণনীয় পৰিৱেশ। ভগামূৰৰ ডিংবান চিঙি মুৰিদিহিঙৰ পানীয়ে সাগৰ সদৃশ পৰিস্থিতিৰ সৃষ্টি কৰিছিল ডিব্ৰুগড়ত। আমাৰ যিটো বানপানী হৈ গ'ল, আমি সৰুৰ পৰা এনেকুৱা ডাঙৰ পানী দেখা নাই, তাৰমানে এই বছৰে দেখিছোঁ ইমান ডাঙৰ পানী। বহুত ধান এতিয়া ভঁৰাল তিতি গ'ল, মোৰ ভঁৰালটো 3 শতাংশ তিতি গ'ল, টকা চুইছিলগৈ পানী তাৰমানে। চহা ৰাইজৰ সেউজীয়া পথাৰ বোকাই শেষ কৰি পেলালে, উটুৱাই লৈ গ'ল বহুতৰে পশুধন। পানী শুকোৱাৰ পাছত এতিয়া ৰাইজৰ নতুন বিপদ। পানীয়ে নষ্ট কৰা ঘৰ দুৱাৰ মেৰামতি কৰি পুনৰ স্বাভাৱিক জীৱন যাত্ৰালৈ উভতাৰ প্ৰস্তুতি চলাইছে বানপীড়িত ৰাইজে। চব তিতি গ'ল নাই, ইয়াত কমেও 2 বছৰ 2.5 বছৰ ভাত আছিলে। কম্পালচৰি যাইলে মানে 2 বছৰ ভাত ধৰিছোঁ, তেনেকুৱা ধৰণৰ কথা। এতিয়া কোনফালে কি কৰিম আৰু, উপায় নাই, নিউপায় আৰু। এতিয়া এনেকুৱা ৰ'দত এইবোৰ ধান এতিয়া গজালি এতিয়া মেলিছোঁ, এনেকুৱাবোৰ জানো খাব পাৰিম? জোনাইটো একে অৱস্থা। বিঘাই বিঘাই সেউজীয়া ধাননি পথাৰত পৰিল বোকা। ৰাইজৰ দুখে ওলাই পাচিয়ে নধৰা হৈছে। অৰুণাচলৰ পৰা বৈ অহা খৰস্ৰোতা চিলে নদীয়ে কাঢ়ি নিলে কৃষকৰ সপোন। শান্তিপুৰ মালবুক গাঁৱত এতিয়া ৰাইজৰ হাহাকাৰ পৰিস্থিতি। পানীৰ তলত থকা কঠীয়া ৰ'দ দিয়াৰ লগে লগে গেলিবলৈ আৰম্ভ কৰিছে। এই ইয়াৰ পৰা দৌৰি মানে বহুত বিঘা মাটি বুলি হ'লেও মানে বেয়া নহয়, চব এইফালে মানে ধান পেলোৱা আছিলে, ৰোৱা আছিলে, ইফালেও ধান পেলোৱা আছিলে, ৰোৱাও আছে, চব একেবাৰে পানী মানে মুহুতাই দিলে মানে। শিৱসাগৰৰ বকতা কুতুহাগুৰি গাঁৱৰ এই দৃশ্য। বানত নষ্ট হ'ল বহুকেইটা পৰিয়ালৰ সা সামগ্ৰী। দিন হাজিৰা কৰি ঘৰ চলোৱা একাংশ লোকৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থা। ৰুগীয়া লোকসকলো পানীৰ বাবে হাহাকাৰ পৰিস্থিতিত পৰিছে। পানী কিছু কমিছিল যদিও বুধবাৰৰ পৰা পুনৰ বৃদ্ধি পাইছে পানী। পুনৰ আশ্ৰয় শিবিৰলৈ ঢাপলি মেলিবলগীয়া হৈছে বানপীড়িত ৰাইজ। ল'ৰাটো ৰাখিবলৈকে দিগদাৰ হৈছে। এতিয়া 20 দিন বাহিৰত ৰাখিলোঁ, বাহিৰৰ পৰা আনি এতিয়া ঘৰত আনিছোঁ, আনি এতিয়া 3 নিশা 4 নিশা হৈছে। ডবকাত হাজাৰ হাজাৰ বিঘা ধান খেতি কৃত্ৰিম বানৰ কবলত পৰিছে। ডবকাৰ মিকিৰপাৰা, উদমাৰী, কৰৈগুৰি, পশ্চিম জাৰণী আদি গাঁৱৰ ৰাইজৰ হাজাৰ হাজাৰ কৃষিভূমি উৰাই পেলাইছে কৃত্ৰিম বানে। জিলা প্ৰশাসনক আবেদন নিবেদন কৰিও এতিয়ালৈকে সুফল পোৱা নাই কৃষকে। আমাৰ ইয়াত কালপাটৰ যোৱা যিটো গোবাট আছে, ৰাস্তা যোৱা পানীৰ নালা, পানী যোৱা নালা যিটো, সেই নালাটোৰ মুখত ঘৰ বাৰী বনাই এই ৰাস্তাটো আমাৰ পানী যোৱা বন্ধ কৰি দিছে, যাৰ কাৰণে আমাৰ ইয়াত হাজাৰ হাজাৰ বিঘা মাটি আৰু খেতি চব পানীৰ তলত আছে। আনকি স্কুল মছজিদ এইবিলাকো পানীৰ তলত সোমাই আছে। বানে তচনচ কৰা উদং খেতিপথাৰক লৈ চিন্তিত ৰাইজ। তাৰ মাজতে ভূতৰ ওপৰত দানহ পৰা দি বিভিন্ন ৰোগেও অৱস্থা কাহিল কৰিছে বানপীড়িত ৰাইজৰ। কৃষকক কঠীয়াৰ যোগান ধৰিবলৈ আহ্বান জনাইছে ভুক্তভোগী লোকসকলে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।